হারিনগল মৃতকৰ হেকৃত্বত উলিওৱা সমদলক। মঙ্গলবাৰে পেজাৰ বিস্ফোৰণত নিহত হিজবুল্লাৰ কেডাৰৰ হেকৃত্বত উলিওৱা সমদলৰ সময়তেই বিস্ফোৰিত হয় ৱাকি টকি। ধাৰাবাহিক পেজাৰ আৰু ৱাকি টকি বিস্ফোৰণত আতংকিত লেবাননবাসী। ৱাকি টকি বিস্ফোৰণত নিহতৰ সংখ্যা 32লৈ বৃদ্ধি। বিস্ফোৰণত আহত প্ৰায় 3,250 জন লোক। ধাৰাবাহিক পেজাৰ তথা ৱাকি টকি বিস্ফোৰণক লৈ আতংকিত হৈছে লেবাননবাসী। পেজাৰ আৰু ৱাকি টকি বিস্ফোৰণত আহত হৈছে হিজবুল্লাৰ কেইবাজনো কেডাৰ। উল্লেখযোগ্য যে বুধবাৰে ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰীয়ে যুদ্ধৰ নতুন যুগ আৰম্ভ হোৱা বুলি কোৱাৰ পিছতে সংঘটিত হৈছিল পেজাৰ আক্ৰমণ। বেইৰুত, বেকা উপত্যকা আৰু দক্ষিণ লেবাননত সংঘটিত ৱাকি টকি বিস্ফোৰণত 20জন লোকৰ মৃত্যু হৈছিল। বিস্ফোৰণত প্ৰায় 3,000 হিজবুল্লাৰ সদস্য আহত হৈছিল। প্ৰতিৰক্ষা মন্ত্ৰীৰ মন্তব্যৰ পিছতে বিস্ফোৰণৰ আনত ইজৰাইল জড়িত থকাৰ সন্দেহ কৰিছে একাংশই। অৱশ্যে এই পৰ্যন্ত বিস্ফোৰণ সন্দৰ্ভত কোনো ধৰণৰ মন্তব্য প্ৰকাশ কৰা নাই ইজৰাইলে। ইফালে ইজৰাইলে লেবাননত অভিযান চলোৱাৰ পৰিকল্পনাৰ বিষয়ে আমেৰিকাক জনাইছিল বুলি 3টা সূত্ৰই প্ৰকাশ কৰিছে। আনহাতে বিস্ফোৰিত ৱাকি টকি ডিভাইচসমূহ জাপানীজ প্ৰতিষ্ঠান আইকমে নিৰ্মাণ কৰিছিল। অৱশ্যে সেই মডেলসমূহ এটা দশকৰ পূৰ্বে বন্ধ হৈছে বুলি জনাইছে লেবানন কৰ্তৃপক্ষই। লেবাননত ধাৰাবাহিক পেজাৰ ৱাকি টকি বিস্ফোৰণ সন্দৰ্ভত শুকুৰবাৰে অনুষ্ঠিত হ'ব ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ বৈঠক। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।